সকলোকে মিনি ব্লগ চ্যানেলত নতুন ভিডিওলৈ পুনৰবাৰ স্বাগতম জনাইছো আৰু আমি ঘৰৰ পৰা ৰিটার্ন হৈ আছো কামপুৰৰ পৰা আৰু ডিউটি যাব মই ৰুম যাম তেতিয়া দিনটোৰ কাৰ্যসূচী আপোনালোকৰ লগত শ্বেয়াৰ কৰিম আৰু অসা নাহিব হৈছে গেট পেলালে আৰু আমি এতিয়া ফচি গ'লোঁ সেইকাৰণে ভিডিঅ'টো এইকাৰণে ষ্টাৰ্ট কৰিলোঁ ঘৰৰ পৰা ষ্টাৰ্ট কৰা নহ'লে কাৰণ এইখিনি সময় খুব উৎপাত হয় সকলোৱে জানেই ৰাতিপুৱা মোৰ বহুত দৌৰাদৌৰি হয় ফেলে ভাত পানী বনাই মেলি খাই বৈ ওলাই অহালৈ বহুত দেৰি হৈ গ'ল এতিয়া ট্ৰেইন আহিব হৈছে ৰখি আছোঁ আহি পাই ৰুম চুম চিজিল কৰি অকণমান ৰ'দত বহিছোঁ আৰু আমাৰ বাৰাণ্ডাখন তেনেই অকণমানি আৰু ধুনীয়াকৈ ৰ'দ পৰি থাকে সেইটো কাৰণে ভাল লাগে এইখিনিত বহি আৰু আজি বতৰটো ইমান ঠাণ্ডা বতাহ ধুমুহা ঢেৰেকনি গ'ল যোৱাকালি সেইটো কাৰণে চাগে বতৰটো খুব বেছি ঠাণ্ডা কৰিছে কাষতে এইবোৰ ভাড়া মানুহ আছে বেলেগ বেলেগ দুপৰীয়া খানা বনাবই হ'ল আজি মই অকলে মানে অকলে অকলে খাব লাগিব নতুন নতুনকৈ এওঁটো ডিউটিলৈ গ'ল ডিউটি মোক থৈ পেলাই ডিউটিলৈ গুচি গ'ল আৰু ঘৰটো যে ইমান বেয়া গোন্ধাই আছিলে বৰষুণ দিয়াৰ কাৰণে নেকি হয়তো একদম গেছ গেছ আছিলে গোটেই ধূপ চুপ লগাই ধুনীয়াকৈ গোন্ধাই দিছিল আৰু ইয়াতে নেটৱৰ্ক ইমান বেছি বেয়া ইমান বেছি বেয়া মই আনকি ফোন এটাও ভিতৰত কৰিব নোৱাৰোঁ ভিতৰত থাকিলে ৰুমৰ ভিতৰত আৰু ভিডিঅ' চোৱাটো দূৰৰে কথা মানে একো ভিডিঅ' চাব নোৱাৰোঁ নেট অন কৰিব নোৱাৰোঁ একোৱে খুলিব নোৱাৰোঁ ইয়াত নেটৱৰ্কৰ কাৰণে বহুত বেছি দিগদাৰ এনেই জেগাটো বহুত বেছি ভাল বহি বহি কমলা খাই খাই ভাবিলোঁ দিনত মই কি বনাই খাম অকলে অকলে আছোঁ অকলে অকলে আছোঁ দিনত কি বনাই খাম আৰু ভাবি ভাবি দেখিলোঁ যে অকলে আছোঁ যিহেতুকে আৰু এখেতেতো ডিম নাখায় গতিকে লগত থাকিলে একেলগে ডিমটো বনাবলৈ অসুবিধা হয় সেইকাৰণে ভাবিলোঁ আজি ডিমৰ তৰকাৰীকে ধুনীয়াকৈ বনাওঁ আৰু অকলে অকলে টেষ্টি কৰি খাওঁ এই তিনিটা আচলতে পাঁচটামান আছিলে মই দুটামান খালোঁ অলৰেডি এতিয়া এই তিনিটা ডিম যে বালিখতি আছে আপোনালোকে ভাবিছে চাগে বজাৰৰ পৰা বালিখতি ডিম কিয় দিলে এয়া আচলতে মোক মায়ে ঘৰৰ পৰাই দি পঠাইছিলে তেজপুৰৰ পৰাই আহোঁতে মায়ে লৈ আহিছিলে পাঁচটা ডিম কিন্তু এতিয়া খাওঁতে খাওঁতে তিনিটা আছেগৈ বাচনখিনি ৰ'দত ভাঙি দিছিলোঁগৈ চৰি ইয়াত পাচিটো সৈতে আৰু এতিয়া বাচনখিনি বাহিৰৰ পৰা লৈ আহিলোঁ যিহেতুকে বনাব লাগিব হুইচেলো আহি গ'ল মোৰ ডিম বইল হৈ গ'ল এটা হুইচেল দিলোঁ আৰু আজি ডিমৰ তৰকাৰীটো একদম চিম্পুলকৈ বনাম কাৰণ মোৰ ওচৰত একো মছলাই নাই কাৰণ ইয়াতে অহাৰ পিছত এনেকৈ একো মছলা বস্তু খোৱাই হোৱা নাই মাহঁতে যি পাৰিছে জিৰা আৰু আদা নহৰু এইবোৰে আনি থৈ গৈছে আৰু তেনেকৈ একো মছলা কিনাই হোৱা নাই পেকেট মছলা গতিকে আজি কম মছলা দিয়ে খাব লাগিব মই ডিমৰ তৰকাৰী কি দি বনাম যে ইমান কম তৰকাৰী দিয়ে সেইটোও দেখা আপোনালোকৰ লগত শ্বেয়াৰ কৰিম এটা কেপচিকাম দিম এটা নিদিম চাগে আধা দিম কাৰণ এটা ডিমৰ তৰকাৰী যিহেতুকে ইমানবোৰ কেপচিকাম দিলে খাই ভাল নালাগিবও পাৰে সেইটো কাৰণে এফাল কেপচিকাম দিম এফাল কেপচিকাম বিলাহী এটা দিম মানে কি হ'ল এইটো বিলাহী আমাৰ ঘৰৰ হয় তেজপুৰৰ মায়ে বিলাহীও লৈ আহিছিলে আহোঁতে গতিকে ঘৰৰে খাদ্য যেতিয়া আজি গুটি নেপেলাওঁ ঘৰৰ ফ্ৰেছ বিলাহী আজিকালি নতুন আলু বাকলি গুচাব প্ৰয়োজন নাই চুচি দিলেই হৈ যায় ডিমৰ তৰকাৰী দিবৰ কাৰণে মই ৰেডি কৰি ল'লোঁ এইফালে অকণমান আলু মানে এটা আলু কাটিছোঁ ইয়াতে আৰু এইফালে এফাল কেপচিকাম কাটি ল'লোঁ আৰু ইয়াতে কৈ দেখাইছিলোঁ ঘৰৰ বিলাহীটো কাটি ল'লোঁ আৰু এইফালে ডাঙৰ চাই এটা পিঁয়াজ কাটি লৈছোঁ আৰু এইফালে আছে আদা নহৰু অকণমান থেতালি লগতে এইফালে দুটা জলকীয়া গতিকে এই গোটেইখিনি দি পেলাই আজি ডিমৰ তৰকাৰীখিনি বনাম আৰু দুৰ্ভাগ্য মোৰ ওচৰত এটা তেজপাতো নাই নাই সেই তেজপাত নোহোৱাৰ কাৰণে মই আজি এইখিনি দিয়েই বনাব লাগিব চেনি দিম ইয়াৰ পৰা এক চামুচমান কালাৰটোৰ কাৰণে যি জলকীয়া পাউডাৰ নাই লগতে একো মছলাও নাই এই চাউলখিনি বনাম এইখিনি এইমাত্ৰ ঘৰৰ পৰা আহোঁতে মায়ে মানে কামপুৰৰ মায়ে শাহুমায়ে দি পঠাইছিলে কিবা KRT চাউল মাহঁতে খাবলৈ ইমান এটা ভাল নাপায় চাউল ব্যৱহাৰ কৰি আছোঁ তেজপুৰৰ পৰা মাহঁতে দি পঠাইছে কিনি পেলাই শান্তিভোগ আমাৰ ঘৰতো এইটোৱে ব্যৱহাৰ কৰে তেজপুৰত শান্তিভোগ আপোনালোকে কোনোবাই এইটো ব্যৱহাৰ কৰে নি ক'ব দেই আৰু একদম ধুনীয়াকৈ সজাই ল'লোঁ কাঁহীখন এইয়া মোৰ ভাতৰ কাঁহীখন ৰেডি লাঞ্চ থালি দুচকল নেমু আৰু দুচকল পিঁয়াজ লৈ ল'লোঁ আৰু আমাৰ চাওক আজি মছলা নোহোৱাকৈ ডিমৰ গ্ৰেভিখন কি ধুনীয়া হ'ল কালাৰ চাওকচোন চেনিখিনি দিয়াৰ কাৰণে কালাৰটো কি ধুনীয়া হৈ গ'ল আৰু লগতে KRT চাউলৰ ভাতটো অকণমান বেছিকৈ সিজাৰ নিচিনা লাগিছে কিন্তু হয়তো ভালে লাগিব খাই সন্ধিয়া হৈ গ'ল আৰু সন্ধিয়াৰ কাৰণে খাব ল'লোঁ একাপ চাহ ধুনীয়াকৈ এখেতো আহি পালে আৰু
লগতে লৈ আহিছে ব্ৰেড আনিছে আৰু ঘৰৰ পৰা মায়ে দি পঠাইছিলে পিনাট বাটাৰ খোৱাই হোৱা নাছিলে ইয়াক এক ভৰ্তি হৈ আছে পুৰা লগাই পেলাই অকণমান ব্ৰেড খাওঁ আৰু ইফালে কুকিজো আনি থৈছে কুকিজটো বাৰু নাখাওঁ মই কিবা কৈ আছিলে কি কৈ আছিলা মই যে তেতিয়া কৈছিলোঁ আপোনালোকৰ ঘৰৰ পৰা মায়ে চাউল দি পঠাইছিলে মানে কামপুৰৰ মা চাউল দি পঠাইছিলে কিন্তু তাৰ লগতে দিছিল গাখীৰ আৰু দেউতাই যোৱাকালি আনি দিছিলে আমাৰ কাৰণে ৰসগোল্লা মই মানে দিনত লৈ ৰ'বা খাবাই নেকি গাখীৰ এওঁৰ বেগতে ডিউটিলৈ লৈ গুচি গ'ল বেগতে থাকি গ'ল মই ভাবিছোঁ দিনত আজি গাখীৰ খাম অলপ কিবা কিবি খাম আৰু মই ভাবি থাকোঁতে গ'ল গোটেইখন বিচাৰিলোঁ গাখীৰ নাই বেগৰ ভিতৰতে গুচি গ'ল গাখীৰ এইফালে ৰসগোল্লা গাখীৰখিনি এতিয়া গৰম কৰি দিছোঁ আকৌ এবাৰচোন এইটো আমাৰ ঘৰৰ পৰা দিয়া বন্ধাকবি অকণমান থৈ দিছিলোঁ একদম এসপ্তাহৰ বেছি হ'ল আৰু এইটো ফুলকবি আনিছিলে আজি দুদিন হ'ল ঘৰলৈ যোৱাৰ আগত আনিছিলে এয়া চাওক দুদিনত এই অৱস্থা আৰু এইটো বন্ধাকবি চাওক একদম সাৰ নিদিয়া যে ফ্ৰেছ একদম অকণমানো বেয়া হোৱা নাই ইমান ধুনীয়া হৈছে মানে অকণমান থৈ দিছিলোঁ আমাৰ দুটা মানুহৰ ইমানটো প্ৰয়োজন নহয় এতিয়া কাটিছোঁ ফুলকবি আৰু গাজৰ এইফাল মানে কোনো কাৰণতে দিব নোৱাৰিলোঁ ইমানেই বেছি গ'ল আৰু এটাটো পেলাই দিলোঁ মই এইটো চাওক কি ধুনীয়া হৈ আছে আজি এসপ্তাহৰ বেছি হ'ল সঁচাই ঘৰুৱা খাদ্য খোৱাৰ মজাই বেলেগ কিন্তু দেই গোটেইখিনি ক্ৰেডিট দিব লাগিব মা দেউতাক মা দেউতাই ইমান কষ্ট কৰি মানে খেতিবোৰ কৰে যিহে সাৰ গতিকে সেইকাৰণে গৰম পানীত ফুলকবি আৰু গাজৰখিনি তিয়াই ৰাখিছোঁ তোমাৰ ৰাতিৰ থালিখন ৰেডি হৈ গ'ল একদম চিম্পল ভাত নিৰামিষ থালি এফালে আমাৰ ভাজিখিনি আৰু এখন চিম্পল দালি ধনিয়া দিয়া ইয়াত বিলাহীও দিয়া নাই আজি মই আৰু এনেকৈ আমাৰ ৰাতিৰ সাজ ৰেডি কৰিলোঁ আৰু এতিয়া ধুমধাম খাব লাগে ঠাণ্ডা হৈ যাব নহ'লে